অসম চৰকাৰৰ এক অবিলাসী আঁচনি হৈছে প্ৰধানমন্ত্ৰী কোচুম যোজনা ইয়াত যদি আপোনালোকে আবেদন কৰিব বিচাৰে কেনেদৰে আবেদন কৰিব পাৰিব লগতে ইয়াত আবেদন কৰিলে আপোনালোকৰ কি কি উপযোগী হ'ব বা কিমান টকা আপোনালোকে লাভ কৰিব বা যদি আপোনালোকে ইয়াত আবেদন কৰিবলৈ হ'লে আধাৰ কাৰ্ডখন থাকিলে আপোনালোকে আবেদন কৰিব পাৰিব নাই লগতে আপোনালোকৰ কোনটো মাহৰ পৰা ইয়াৰ বেনিফিট পাব সেই গোটেইখিনি ডিটেইল সেই ভিডিঅ'ৰ শেষলৈকে গম পাই যাব লগতে যদিহে আপোনালোকে মোৰ চেনেলটোলৈ নতুনকৈ আপডেট পাই থাকিব বিচাৰে তেতিয়াহ'লে মোৰ এই চেনেলটো প্লিজ চাবস্ক্ৰাইব কৰি দিয়ক লগত থকা দবাই দিয়ক লগতে যদিহে আপোনালোকে ফেচবুকৰ পৰা চাই আছে মোৰ ফেচ টু প্লিজ ফ'ল' কৰি ৰাখক প্ৰধানমন্ত্ৰী কুচুম যোজনাৰ মূল লক্ষ্য হৈছে সৌৰশক্তি ব্যৱহাৰে কৃষিখণ্ডক সবলীকৰণ কৰা প্ৰধানমন্ত্ৰী কিষাণ উৰ্জ সুৰক্ষা তথা উত্থান মহা অভিযান পি এম কুসুম উপাদান খ আপোনালোকে আবেদন কৰিব বিচাৰে ইয়াৰে আপোনালোকৰ সুবিধাসমূহ হৈছে সৌৰপাম্প ব্যৱহাৰ কৰিবলৈ ক্ষুদ্ৰ কৃষকসকলক সুবিধা প্ৰদান কৰা সৌৰপাম্প যিহেতু আপোনালোকে যদিহে বড়ো খেতি কৰে বা যদি আপোনালোকে শাক পাচলি খেতি কৰে তেতিয়াহ'লে আপোনালোকে ইয়াত সৌৰপাম্প ব্যৱহাৰ কৰিব পাৰিব লগতে ভাৰত চৰকাৰৰ নতুন আৰু নবীকৰণ শক্তি মন্ত্ৰালয় আৰু অসম চৰকাৰৰ দ্বাৰা এইটি ছিক্স পাৰ পাৰ্চেণ্টেজ পৰ্যন্তলৈকে আপোনালোকে ৰাছ আ্য প্ৰদান কৰিব ইয়াত যদি আপোনালোকে আবেদন কৰিব বিচাৰে ইয়াৰে আপোনালোকৰ অফিচিয়েল ৱেবছাইটত আপোনালোকে আবেদন কৰিব পাৰিব লগতে ইয়াৰে আপোনালোকৰ ৱেবচাইট মুকলি কৰা হ'ব সোতৰ ফেব্ৰুৱাৰী দুহেজাৰ পঁচিছ তাৰিখৰ পৰা আপোনালোকে অনলাইন জৰিয়তে আবেদন জনাব পাৰিব তাৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাত আপোনালোকে ডাইৰেক্ট গৈ অনলাইন ষ্টাৰ্ট কৰিব পাৰিব বন্ধুসকল যদিহে আপোনালোকে ইয়াত আবেদন কৰিব বিচাৰে ইয়াৰে আপোনালোকৰ সুবিধাসমূহ কোনে ল'ব পাৰিব বন্ধুসকল ইয়াৰে আপোনালোকৰ ন্যূনতম দুই হেক্টৰ সংলগ্ন কৃষিভূমি থকাৰ লগতে যদি আপোনালোকৰ দুই হেক্টৰ মাটি থাকে বা দুই হেক্টৰত যদি আপোনালোকৰ কৃষিভূমি থাকে লগতে যদিহে আপোনালোকে কাৰ্যক্ৰমৰ বয়িঙৰ ব্যৱস্থা থকা যদিহে আপোনালোকে বয়িং ব্যৱস্থা আছে পাইপ যদি আপোনালোকে বয়িং কৰা হৈছে কৃষিভূমিত তেতিয়াহ'লে আপোনালোকে সেই আঁচনিকণ আপোনালোকে গ্ৰহণ কৰিব পাৰিব বা অনলাইন জৰিয়তে আবেদন জনাব পাৰিব বন্ধুসকল ইয়াত আপোনালোকে কোন কৃষকে আবেদন জনাব পাৰিব ইয়াৰে যদি আপোনালোকে আবেদন কৰিব বিচাৰে যদি আপোনালোকৰ এককভাৱে আবেদন কৰিব বিচাৰে আবেদন কৰিব পাৰিব লগতে যদিহে আপোনালোকে কৃষক গোটৰ যদি আপোনালোকৰ দ্বাৰা আবেদন কৰিব বিচাৰে তেতিয়াও আপোনালোকে আবেদন কৰিব পাৰিব লগতে যদিহে আপোনালোকে পানী ব্যৱস্থাকাৰী সংস্থাই যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকো আবেদন জনাব পাৰিব বন্ধুসকল ইয়াত যদি আপোনালোকে অফিচিয়েলি ন'টিফিকেশ্যনকণ যদি চাব বিচাৰে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে তাত গৈ আপোনালোকে অফিচিয়েলি ন'টিফিকেশ্যনখন ভালদৰে চাব পাৰিব বন্ধুসকল যদি আপোনালোকে নিজৰ মোবাইলতে যদি অনলাইন আবেদন কৰিব বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনতে লিংক দিয়া আছে তাত গৈ আপোনালোকে ডাইৰেক্ট অনলাইন ষ্টাৰ্ট কৰিব পাৰিব লগতে ইয়াত আবেদন কৰিবলৈ হ'লে আপোনালোকে ফাৰ্ষ্ট টাইম ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰত আপোনালোকৰ নাম এণ্ড মোবাইল নম্বৰ মেণ্ডেটৰী দিব লাগিব যিহেতু আপোনালোকৰ মোবাইল নম্বৰ দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত এক অ' টি পি যাব সেই অ' টি পি আপোনালোকে ক্লিক কৰি ৰেজিষ্টাৰ কমপ্লিট কৰিব পাৰিব প্ৰধানমন্ত্ৰী কুচুম যোজনাত যদি আপোনালোক আবেদন কৰিব বিচাৰে তেতিয়া হ'লে ইয়াত আপোনালোকৰ কি কি ডকুমেণ্ট প্ৰয়োজন হ'ব আধাৰ কাৰ্ডখন থাকিব লাগিব আপোনালোকৰ সাধাৰণ হৈ থকা মোবাইল নাম্বাৰ আপোনালোকৰ থাকিব লাগিব যিহেতু যেতিয়া আপোনালোকে অনলাইন ষ্টাৰ্ট কৰিব বিচাৰে তেতিয়া আপোনালোকৰ আধাৰ নাম্বাৰটোৰ প্ৰয়োজন হ'ব আধাৰ নাম্বাৰ এণ্টাৰ কৰাৰ লগে লগে আপোনালোকে চেণ্ড কৰিব লাগিব এক অ' টি পি অ' টি পি আপোনালোকৰ মোবাইলত আহিব সেই মোবাইল আপোনালোকে এণ্টাৰ কৰি ৰেজিষ্টাৰ ষ্টাৰ্ট কৰিব পাৰিব লগতে আপোনালোকৰ নেক্সট প্ৰচেছ আপোনালোকে এপ্লাই আৰম্ভ কৰা হ'ব বন্ধুসকল যদি আপোনালোকে মোৰ দ্বাৰা যদি অনলাইন কৰাব বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰ দিয়া আছে তাত আপোনালোকে কণ্টেক্ট কৰি অনলাইন কৰাব পাৰিব বন্ধুসকল আজিৰ ভিডিঅ'টি ইমানখিনিয়ে মই আপোনালোকক ইনফৰ্মেশ্যন কিনি দিলোঁ যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰি দিয়ক শ্বেয়াৰ কৰি দিয়ক লগতে বন্ধুসকল কমেণ্ট কৰি জনাব ইনফৰ্মেশ্যনটো পাই কেনেকুৱা পালে ধন্যবাদ